자야그루한 카라 하르바구나 카라 자데리나 히게우바마 두하리 사라나 레누카다구디 아람바레 가가루브라 나모 암두스타콜리 카르페 하바쿠동 카야 나히 케세타나 하게나 이하로요 코다 부다라모 나모 비네 나히 나히 শ্ৰী বান্ধৱ আই মাতৃ সমস্ত আমি ইতিমধ্যে বিপ্ৰদামোদৰৰ প্ৰথম আৰু দ্বিতীয় খণ্ডটি ইউটিউবত আমাৰ চেনেলত প্ৰচাৰ কৰিছিলোঁ আৰু তৃতীয় খণ্ড আমি আজি আৰম্ভ কৰিবলৈ লৈছোঁ। বিপ্ৰই ইতিমধ্যে প্ৰভু ভগৱন্তৰ বৈকুণ্ঠপুৰৰ সমান সাক্ষাৎ ভগৱন্তৰ স্থানত উপস্থিত হ'ল। ভগৱন্তই তেওঁক সাদৰে সাদৰে ল'ব আৰু তেওঁ পত্নীক বিপ্ৰ দামোদৰক সেৱা শুশ্ৰূষা কৰিলে আৰু তাত কিছুমান সংসাৰ ধৰ্মৰ কথা কৈছে যে সংসাৰ পাতিব লাগে, সংসাৰ পতাটো মোৰ আজ্ঞা। সংসাৰ ধৰ্ম কৰিলে, সংসাৰ ধৰ্ম কৰিলে কোনো হানি অপকাৰ নহয়, কিন্তু সেই সংসাৰত মত্ত হৈ থাকিব নালাগে। এই কথা আগৰ পাছতে কোৱা হৈছে। আমি ইয়াৰ পিছত প্ৰভু ভগৱন্তই কৈছে যে মহাজনসকলে সংসাৰ ধৰ্ম পালন কৰে আৰু সংসাৰ ধৰ্ম সংসাৰ পাতে আৰু সংসাৰ ধৰ্ম দায়িত্ব পালন কৰে আৰু তেওঁলোকে এই সমস্তখিনি কৰ্ম কৰিও সমস্তখিনি কৰ্ম মোৰেই কৰ্ম বুলি ভাবি লয় আৰু সেৱা শুশ্ৰূষাৰ মাজেৰে তেওঁলোকে সংসাৰ ধৰ্ম পালন কৰি যায়। আৰু কিদৰে কৰে আৰু তাৰ তাৎপৰ্যখিনি কি ভাগৱতে তাকে ক'বলৈ আৰম্ভ কৰিছে। আমি ইয়াৰ পিছতে আৰম্ভ কৰিছোঁ দশম স্কন্ধৰে বিপ্ৰ দামোদৰ আখ্যানটিৰ ভগৱন্তৰ কথা, ভগৱন্তই কেনেদৰে সংসাৰ ধৰ্ম পাতি মহাজনসকলে এই সংসাৰ সাগৰ তৰি গৈছে। শ্ৰৱণ কীৰ্তনৰ সহায়ত ৰজা পৰীক্ষিতে যিদৰে ৰজা হৈও ৰাজকাৰ্য চলায়ো সংসাৰ পালন কৰি সংসাৰ ধৰ্ম পালন কৰি শ্ৰৱণ কীৰ্তনৰ দ্বাৰা তেওঁ তৰণৰ উপায় পালে। আৰু ঠিক তেনেদৰে বিপ্ৰক কৈছে যে মহাজনসকলে কেনেধৰণেও সংসাৰ পালন কৰে, সংসাৰ ধৰ্ম কৰ্মখিনি কেনেকুৱা কি হৰাম সদৃশ সুন্দৰী চাহি বিহা কৰে নাদি পিন্ধু গন্ধ বসন চন্দন লাখ কৰি অৰাম পুত্ৰ দুহিতা তাৰো কৰাও বিবাহ অ সৰ্বক্ষণে নেৰ কৃষ্ণ পথাৰয়ো অৰাম কৰে যাগ যজ্ঞ গংগা স্নান দান ব্ৰত পূজে জ্ঞাতি মিত্ৰ ভিত্ত ভিক্ষুয়াত অৰাম হস্তি ঘোঁৰা দোলা বিমানত কৰে গুটি তথাপি হৃদয় নেৰে মুহুৰাভ পতি অয়নিন্দিত কৰ্ম হবে কৰে নিস্তে জানা কিছু কিছু কৰিতে যে বিষয়বা শনা যে সংসাৰ
ধৰ্ম পালন কৰাৰ প্ৰথম নিয়মটো হ'ল যে তেওঁৰ সদৃশ সুন্দৰী নাৰী এগৰাকীক তেওঁ বিবাহ কৰিব লাগে। অৰ্থাৎ ইয়াৰ সদৃশতা কথা কৈছে যে নিজৰ সমান, যে তেওঁ হৈছে শাৰীৰিকভাৱে কোনোবা অলপ বেছি ধনী, কোনোবা অলপ কম, কোনোবা অলপ বেছি শুভ্ৰ, কোনোবা অলপ কৃষ্ণ, কোনোবা অলপ উচ্চ, কোনোবা অলপ নিম্ন, এনেকুৱা ধৰণৰ হ'ব পাৰে শাৰীৰিকভাৱেহে, কিন্তু সদৃশ অৰ্থাৎ বিয়া পাতি অনাৰ লগে লগে মই যেনেকুৱা তুমিও তেনেকুৱা, এই ভাৱটো আনিব লাগে। সমান, কোনো উচ্চ নহয়, মই অমুক, মোৰ অমুকটো আছে, মই উচ্চ, তোমাৰ নাই, তুমি নিম্ন, সেয়া ভাৱটো আনিব নালাগে। সদৃশতা, সদৃশ বুলি ভাবিব লাগে যে মোৰ যেনেকুৱা একাত্মত প্ৰভু ভগৱন্ত বিৰাজমান, বিবাহ কৰি অনা নাৰীগৰাকীৰো একাত্মত প্ৰভু ভগৱন্তই বিৰাজমান। গতিকে ই এটা, আৰু সুন্দৰী চাহী বিবাহ কৰে নাৰী, সুন্দৰ হ'ব লাগে। সুন্দৰ মানে আমি আধ্যাত্মিক তৎপৰতাৰ ফালৰ পৰা কওঁ যে দেহৰ সুন্দৰতাই প্ৰকৃততে সুন্দৰ নহয়, সুন্দৰ হ'ব লাগিব আত্মাৰ, সুন্দৰ হ'ব লাগিব মনৰ, সুন্দৰ হ'ব লাগিব বাক্য বচনৰ। কুৰূপ কুচিত ৰূপ এইবিলাক ক্ষণস্থায়ী, কিন্তু সুন্দৰতা চিৰস্থায়ী। সুন্দৰতা আজিও এগৰাকী কথাই আছে, বচনত আছে যে কোকিল সুন্দৰ হয় শুৱলা মাতত। কোকিল অৰ্থাৎ কুলি চৰাই শুৱলা মাততহে সুন্দৰ, মাতটো সুন্দৰ, কোকিলৰ ৰূপ আপোনালোকে দেখিছে কলা বৰণ, কিন্তু মাতটো ইমান মিঠা। গতিকে কোকিল সুন্দৰ হয় শুৱলা মাতত, আৰু নাৰী সুন্দৰ হয় সতীত্ব, নাৰীৰ বাহ্যগত ৰূপ দৰ্শনত সুন্দৰতা প্ৰকাশ নাপায়, সতীত্বৰ গুণতহে তেওঁ সুন্দৰ সুন্দৰী হ'ব পাৰে। গতিকে সুন্দৰ শব্দটো আমি বিশেষতঃ আমি গুণৰ সুন্দৰ, তেওঁৰ ব্যৱহাৰৰ সুন্দৰ, বাক্য বচনৰ সুন্দৰ, তেওঁৰ যি শালীনতা, নম্ৰতা, ভদ্ৰতা, সেই সুন্দৰতা। গতিকে তোমাৰ সুন্দৰ, সুন্দৰ সদৃশ বিহা কৰে নাৰী, আৰু পিন্ধৈ গন্ধ চন্দন বসন লাখ কৰি, এইবিলাক মহাজনসকলে কি কৰে, সংসাৰ পাতিলে তেনেদৰে সুন্দৰকৈ পৰিপাতিকৈ সাজ সজ্জা তেওঁলোকে ধাৰণ কৰে, আৰু সদায় দেহটো শুচি শুদ্ধকৈ ৰাখে, নিয়মৰ মাজত তেওঁলোক চলে, যিখিনি আহাৰ অন্ন গ্ৰহণ কৰিব লাগে সেই অনুযায়ী তেওঁলোকে আহাৰ অন্ন গ্ৰহণ কৰে। তেওঁলোকে কিছুমান আহাৰ সময়ত হয়তো বাদ দিয়ে, আৰু কিছুমান আহাৰ সংসাৰৰ কাৰণে গ্ৰহণ কৰিবলগীয়া হয়। গতিকে তাৰপিছত কি কৰে যে পুত্ৰ দুহিতা তাৰো কৰা অভিবাহ, তাৰ পৰা সেই সুন্দৰী নাৰীগৰাকীৰ সৈতে এখন সংসাৰ পাতে, আৰু পুত্ৰ অতি সন্ততিৰ জন্ম দিয়ে। অতি সন্ততি জন্ম দিয়াৰ পিছত তেওঁ কি কৰে, এই সংসাৰত লাহে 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 দায়িত্ব পালন কৰি আহে। আহি তেওঁলোকে কি কৰে যে, কিন্তু এইবিলাক কাৰ্য কৰাৰ মাজেৰেও তেওঁ আচল কথাৰ পৰা কেতিয়াও ভালৰি কাটি নাযায়, অৰ্থাৎ কৃষ্ণ কথাত তেওঁ সদায় উৎসাহটো থাকি যায়, অৰ্থাৎ সমস্তখিনি দায়িত্ব তেওঁ পালন কৰে, কিন্তু কৃষ্ণ কথাত মন প্ৰবিষ্ট হয়, কৃষ্ণ কথাত মন তেওঁ সোমাই দিয়ে, আৰু কৃষ্ণ কথাত মন যেতিয়া সোমাই দিয়ে, তাৰপিছত কৰো যাজ্ঞ যজ্ঞ গংগা স্নান দানৰ পৰা তেওঁলোকে যাগ যজ্ঞ কৰে, প্ৰতিদিনে সংসাৰ গৃহত কিছুমান যাগ যজ্ঞ কৰিবলগীয়া হয়। তেনেকুৱা আমি প্ৰতিদিনে নাম বস্তুখিনি ল'বলগীয়া হয়, সেয়া আমি ক'ব গ'লে নাম যজ্ঞ আমি সাধন কৰিব লাগে। ইয়াৰ প্ৰথম সংসাৰ ধৰ্মখনত, সংসাৰ গৃহটিত প্ৰতিদিনে নামৰ ধ্বনিত হ'ব লাগে। নামৰ ধ্বনিত হ'লে সেই গৃহটিত কেতিয়াও কলি প্ৰৱেশ কৰিব নোৱাৰে। য'ত কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন প্ৰতিদিনতে আইগৰাকীও কৰিব আৰু বাপজনেও কৰিব, তেতিয়া কি হয় যে সেই গৃহটি সদায়
সুমংগল প্ৰভু সঞ্জৰ কৃপাৰ পাত্ৰ হৈ থাকে। ইয়াৰ নাম নামযজ্ঞ এনেকৈ প্ৰতিটো যজ্ঞ কৰে, আলহী অতিথিক দেৱহানা মানি তেওঁ যজ্ঞ কৰে, পিতৃ মাতৃ সমবয়সীয়াসকলক তেওঁ আদৰে সাদৰে নিমন্ত্ৰণ কৰি আনি তেওঁৰ গৃহত শক্তি সমৰ্থ অনুযায়ী যিখিনি বস্তু যতন দিব লাগে সেইখিনি দিয়ে, বা আলহী আলহী অতিথি শুশ্ৰূষা কৰে। এইদৰে তেওঁলোকে প্ৰতিটো কৰ্ম কৰে আৰু দান কৰে, ব্ৰত কৰে। সংসাৰ ধৰ্মত থাকি দান কৰাৰ কাৰণে যিসকল ভিক্ষুক আছে বা যিসকল তেওঁলোকৰ গৃহাগত আছে আহে গৃহলৈ ভিক্ষাৰ কাৰণেহে, তেওঁলোককো দান কৰি তেওঁলোকে পুণ্য অৰ্জন কৰে। এইবিলাক সংসাৰী ধৰ্মৰ সংসাৰৰ মাজত থাকি কৰাৰ নিয়ম নীতি। আৰু কি কৰে যে পূজে জ্ঞাতি মিত্ৰ ভিত্ত ভিক্ষু অভ্যাগত, যে মিত্ৰসকলকো তেওঁ আদৰ সাদৰে আনি তেওঁ গৃহত সেৱা শুশ্ৰূষা কৰে, মিত্ৰসকলৰ লগতো তেওঁ সেৱা শুশ্ৰূষা কৰে, তাৰ পৰা জ্ঞাতি ভিক্ষুসকলক দান কৰে। এনেদৰে সংসাৰী ধৰ্মৰ লোকসকলে সংসাৰ ধৰ্ম পালন কৰে। আৰু তাৰোপৰি তেওঁ প্ৰয়োজন অনুসৰি হস্তী ঘোঁৰা দোলা বিমান আদিত তেওঁ গমন কৰে। এইবিলাক সংসাৰী ধৰ্মৰ থকা লোকসকলৰ নিয়ম, যিটো কৃষ্ণই বিপ্ৰগাত দেখা নাই, আৰু দেখা নাই কাৰণে তেওঁ সুধিছে যে তুমি আচলতে সংসাৰ ধৰ্ম পালন কৰিছা নে নাই। সংসাৰ ধৰ্ম পালন কৰিলেও আগৰ আলোচনাটো কৈছে তোমাৰ গাত কিন্তু মই সংসাৰীৰ এই গুণবিলাক দেখিবলৈ পোৱা নাই। আৰু তাৰোপৰি এটা কথা যে অনিন্দিত কৰ্ম হ'ব কৰে নিষ্ঠে জানো, যে লোকনিন্দা পাব পৰা কৰ্ম তেওঁলোকে কেতিয়াও নকৰে। কাৰণ সংসাৰীজন এখন সমাজত সমাজ পাতি তেওঁলোক থাকিব লাগিব, এখন সমাজৰ ৰীতি নীতি আচাৰ ব্যৱহাৰ আদিৰ মাজত থাকিব লাগিব, এটা আদৰ্শ লৈ তেওঁলোক জীয়াই থাকিব লাগিব। গতিকে অনিন্দিত কাৰ্য অৰ্থাৎ লোকৰ পৰা যাতে নিন্দিত হ'ব লগা নহয় এই প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে কেতিয়াও আনৰ নিন্দনীয় কাৰ্যৰ পৰা সদায় সততে আঁতৰি থাকে। নিজে কৰিলেও তেওঁ এইটো নেভাবে যে এই কাৰ্যটো কৰিলে মইহে কৰিছোঁ, আনে তাত ক'বলগীয়া নাই, সেইবুলি সংসাৰী ধৰ্মৰ লোকবিলাকে ভবা উচিত নহয়। কাৰণ তেওঁ এখন সমাজৰ মাজত আছে, সমাজখনৰ মাজত থাকিলে যাতে লোকনিন্দা শুনিবলগীয়া নহয় সেনেকুৱা কাৰ্যৰ পৰা সংসাৰীসকল আঁতৰত থাকে। আৰু তাৰপিছতেই শেষৰ কথাটো কৈছে যে কিছু কিছু কৰিতে যে বিষয় বাসনা, আৰু লাহে লাহে এইবিলাক সংসাৰৰ মাজত থাকিলে সংসাৰৰ পৰা লাহে লাহে তেওঁ কিছু কিছু কৰি বিষয় বাসনাবিলাকৰ পৰা আঁতৰত গুচি আহে। অৰ্থাৎ যিখন বিষয় বাসনাবিলাক আছে তেওঁলোকে এইবিলাক লাহে লাহে এৰি দিয়ে। এৰি দি তেওঁ কি কৰে, দায়িত্বটো পালন কৰি থাকে কিন্তু বিষয় বাসনাৰ পৰা তেওঁলোক লাহে লাহে আঁতৰি আহে। কেনেদৰে আঁতৰি আহে, যে তেওঁৰ যিখিনি দায়িত্ব আছিলে সেইখিনি লাহে লাহে পুত্ৰ পৌত্ৰী বোৱাৰী বোৱাৰীসকলক দি দিয়ে। অৰ্থাৎ তোমালোকে আই মাতৃগৰাকীয়ে বোৱাৰীক কিছুমান দায়িত্ব দিলে, বাপজনাই পুত্ৰক কিছুমান দায়িত্ব দিলে, আৰু দিয়াৰ ফলত তেওঁলোক কি হয় লাহে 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 বিষয় বাসনৰ পৰা আঁতৰি আহিব বা আঁতৰি আহিব পাৰে। গতিকে এইটো কোৱা হৈছে যে তুমি যদি আৰু একান্ত মনে ঈশ্বৰ সাধনাত ভৰ্তি হ'বলৈ তেওঁলোক সুবিধা পায়। গতিকে এইবিলাক হৈছে সংসাৰী এজনৰ গাত থকা গুণ। আৰু এইখিনি কৰি আহি কি কৰে, অ মায়াৰ ৰচনা বিষয়ৰ সুখ মানে ভঞ্জি অনুৰূপে তাক তেজয় আপোনে। সংসাৰখন মায়াৰ ৰচনা, এইটো জানি যায় যে এয়া মোৰ মায়াহে, ভগৱন্তৰ যি মায়া সেই মায়াত মই মত্ত হৈ আছোঁ। অৰ্থাৎ ভগৱানৰে মায়া, ভগৱন্তৰ কৃপা কৰিলেহে এই মায়াৰ পৰা মই লাহে লাহে ওলাই আহিব পাৰিম। আৰু সেইকাৰণে ভগৱন্তক সততে তেওঁলোকে স্মৰণ কৰে, ভগৱন্তৰ নাম গুণানু কীৰ্তন বিলাসক তেওঁলোকে কীৰ্তন কৰে। আৰু কীৰ্তন কৰি কি কৰে, কীৰ্তন কৰি কি কৰে, তেওঁলোকে
লাহে লাহে সেই মায়াৰ পৰা ওলাই আহিব বিচাৰে। ওজাৰ চিত্ত কামে হত কৰি মে নপাৰে, জুনু বোলাত সম্বকী সক কৰ্ম কৰে। অ তাহাৰ দৃষ্টান্ত কহু শুনা সখী নিষ্ঠ, মই যেন পৰম ঈশ্বৰদেৱ কৃষ্ণ। অ ৰাম কিছুৱে কৰ্ম কমোৰ নাহি অধিকাৰ, তবু দেখা কৰে লোক অবেদ বেব হাৰ। অ এহি মতে মহাজনে কৰে নানা কৰ্ম, প্ৰকৃত লোকত প্ৰবৰ তাৱে নিজ ধৰ্ম। অয়েতে কেশে প্ৰাণ সখী পুচিলো স্নেহে, কমন সুন্দৰী বিবাহ কৰি আছা গৃহে। গতিকে ইয়াত খুব ডাঙৰ কথা এটা কৈছে যে যাৰ চিত্ত কামে সিহঁতে কৰিবে নাপায়, যে হে সখী তুমি জানা মোৰ কোনো কৰ্মই মোৰ চিত্তত হত কৰিব, মই কৰ্ম কৰিও অকৰ্মীৰ সমান, মোৰ গুণ থাকিও মই নিৰ্গুণ, মোৰ আকাৰ থাকিও মই নিৰাকাৰ, মই গতিকে কিন্তু মই এইবিলাক কৰিছোঁ এই কৰি দেখুওৱা কাৰণ যে মই যিহেতু এই ভাৰতভূমিত আহি মই নৰৰূপে জন্ম লৈছোঁ, এই ধৰাধামত আহি মই নৰৰূপে জন্ম লৈছোঁ, নৰ হৈ মই সংসাৰী ধৰ্মক পালন কৰিছোঁ আৰু সংসাৰ ধৰ্ম পালন কৰাৰ যিটো আদৰ্শ মই এই আদৰ্শ দেখুৱাই গৈছোঁ, এই আদৰ্শমতে চলিলে তেওঁলোকে নিশ্চয় মোৰ কৃপাৰ পাত্ৰ হ'ব পাৰিব। আৰু মই এইকাৰণে দেখিছোঁ দেখুৱাইছোঁ যে মোৰ মতে যাতে মহাজনসকলে ভকতসকলে বৈষ্ণৱসকলে এই আদৰ্শৰে তেওঁলোকে অনুপ্ৰাণিত হয় আৰু জীৱনটো মনুষ্য জীৱনটো সফল কৰিবলৈ তেওঁলোক সক্ষম হয়। গতিকে সেই সখী তোমাক মই মৰমেৰে সুধিছোঁ, তুমি এনেকুৱা এগৰাকী সুন্দৰী সুন্দৰী আইমাতৃ এগৰাকী বিয়া পাতিছা, পত্নী এগৰাকী বিয়া পাতিছানে, যিয়ে তোমাক সহধৰ্মী, যিয়ে তোমাৰ ভাৰ্যা, অৰ্থাৎ তুমি সেইদিনৰ পৰা অৰ্থাৎ তুমি যেতিয়া সংসাৰ ধৰ্ম পালন কৰিবলৈ আইমাতৃগৰাকী গ্ৰহণ কৰিছা সেইদিনাৰ পৰা তুমি তেওঁ তোমাৰ ভাৰ্যা, ভাৰ্যা হ'ল ভাৰযুগ আৰ্যা, অৰ্থাৎ তেওঁৰ ভাৰখন তুমি আৰ্জি ল'লা গুৰু হিচাপে, গুৰু হিচাপে তেওঁৰ ভাৰখন তুমি আৰ্জি ল'লা, আৰু তোমাৰ সহধৰ্মিনী অৰ্থাৎ তুমি তেওঁ তোমাৰ সহধৰ্মিনী হ'ল। কেনেদৰে সহধৰ্মিনী হ'ল? যে তেওঁ পিতৃগৃহত যি ধৰ্ম পালন কৰিছিলে সেই ধৰ্ম তেওঁ সেইদিনাৰ পৰা সেই মুহূৰ্তৰ পৰা এৰি দিব লাগিব যিদিনাই তুমি তেওঁৰ ভাৰখন আৰ্জি ল'লা গুৰু হিচাপে। তেওঁ তাৰ পৰা ওলাই আহি তোমাৰ লগত তোমাৰ ধৰ্মমতে একমত হৈ দুয়ো স্বামী স্ত্ৰীয়ে মিলি কৰিবা ভকতি দেহে সিজিব কৃষ্ণতী। আমি এতিয়াৰ সময়ত দেখা যায় যে বিয়া হোৱাৰ পিছত আইগৰাকীয়ে স্বামীৰ গৃহত আহি তেওঁ পিতৃপুৰুষৰ ধৰ্মটোকে উদযাপন কৰাত উৎসাহিত হৈ থাকে, আৰু স্বামীগৰাকীৰ ধৰ্মটো যদি পিতৃপুৰুষৰ তেওঁ পিতৃগৃহৰ ধৰ্মটোতকৈ বেলেগ হ'ল তেতিয়া স্বামীয়ে এটা বেলেগ ফাললৈ যায় আৰু আইমাতৃগৰাকী এটা বেলেগ ফাললৈ যায়। এনেকুৱা হ'লে কিন্তু ধৰ্ম নিসিজে, স্বামী স্ত্ৰীয়ে মিলি কৰিবা ভকতি তেহে সিজিব কৃষ্ণতী, অৰ্থাৎ তোমাৰ সহধৰ্মিনী হ'বলৈ স্বামীগৰাকীৰ ধৰ্মত তুমি সহমত প্ৰকাশ কৰিব লাগিব, অৰ্থাৎ তেওঁ যি ধৰ্ম ধৰি জীৱনটো চলাই নিবলৈ বিচাৰিছে অৰ্থাৎ সংসাৰখন পাতিব বিচাৰিছে
সেই ধৰ্ম মতে তুমিও তেওঁৰ লগত সহমত হ'ব লাগিব, একেলগে মত কৰিব লাগিব। আৰু যদি তুমি পিতৃগৃহত সাত ধৰ্মৰ মতত পালন কৰিলে, স্বামীক অপাৰণত তোমাৰ বৈষ্ণৱ ধৰ্মীৰ মতত আহিলে, তুমি তেতিয়াহ'লে সাত ধৰ্মটো সেই সময়ৰ পৰা বাদ দিব লাগিব। স্বামীৰ বৈষ্ণৱ ধৰ্মৰ লগত তুমি একমত হৈ বৈষ্ণৱ সাধক হিচাপে দুয়ো মিলি ধৰ্ম ধৰিব লাগিব, তেতিয়াহে তোমালোকৰ ধৰ্ম বা তেওঁলোকৰ ধৰ্মটো সফল হ'ব। বা স্বামীৰ গৃহত যদি পিতৃগৃহত যদি বৈষ্ণৱ আছিল, তাৰ পৰা যদি সাতধৰ্মী বা শৈৱধৰ্মী এজন স্বামীলৈ বিয়া হ'ল, তেতিয়াহ'লে সেই বৈষ্ণৱ ধৰ্মটো তাতেই এৰি থৈ সাতব বা শৈৱ ধৰ্মৰ মতে তেওঁ চলিব লাগিব, তেতিয়াহে তেওঁৰ সংসাৰ ধৰ্মটো সফল হ'ব। গতিকে যদি পিতৃগৃহৰ কথাখিনিকে ধৰা হয় আৰু স্বামীও অলপ যদি মতত দুৰ্বল হয়, তেওঁক যদি বঢ়াব নোৱাৰে, তেতিয়া দেখা যায় স্বামীও স্ত্ৰীৰ মতে চলা যায়। কিন্তু সেইটো কথা নহ'ল, ভগৱন্ত পুৰুষে কৈছে নহ'ব। তুমি এটা সময়ত কি কৰিলা, মোক বৰ চিন্তা কৰিলা, চিন্তা কৰি তুমি সংসাৰ ধৰ্ম ল'লা, কিন্তু সংসাৰ ধৰ্ম পাই তুমি মোৰ মতত নচলিলা। তুমি কি কৰিলা যে তোমাৰ স্ত্ৰীৰ মতে চলিলা, স্ত্ৰীৰ মতত চলাটো সহধৰ্মিনী নহ'ল, আৰু তুমি তেওঁৰ ভাৰখন আৰ্চি লৈছা, গতিকে তুমি গুৰু স্থানত আছা। গুৰুৱে যি ধৰ্ম পালন কৰে তাক সহধৰ্মিনী অৰ্থাৎ শিষ্যজনক সেই ধৰ্ম পালন কৰিব লাগিব। গতিকে গুৰু স্থানত থকা স্বামী সেইদিনৰ পৰা গুৰু, গুৰুৱে যিটো ধৰ্ম পালন কৰে, সি যেনেকুৱা ধৰ্ম নহওক, যি ধৰ্মমত বা যি যেনেকুৱা পন্থীয়ে নহওক, সেই ধৰ্মহে স্ত্ৰীগৰাকীয়ে অতি উৎফুল্লিতভাৱে পালন কৰা উচিত। গতিকে ভগৱন্ত পুৰুষে বিপ্ৰ সুধিছে যে তুমি যদিও কিবা কাৰণত বিহা পাতিছা, তেওঁ তোমাৰ ধৰ্মৰ লগত সহমত হয়নে? তেওঁ তুমি যে বিষ্ণু ভক্ত বা বৈষ্ণৱ, তুমি পৰম, তুমি বৈষ্ণৱ, তোমাৰ মতত তেওঁ তোমাৰ লগত বৈষ্ণৱী হৈছে, তেওঁ বৈষ্ণৱ ধৰ্ম ধৰি তোমাৰ লগত সহমত প্ৰকাশ কৰিছে নে নাই, নে তেওঁ সহমত প্ৰকাশ কৰা নাই কাৰণে তুমি সংসাৰটো একেবাৰে ত্যাগেই কৰি দিছা, ধৰ্ম অৰ্থ কাম এই তিনিটা তুমি ত্যাগ কৰি দিছা কাৰণ দুয়ো একেমত হ'ব পৰা নাই, এইবুলি প্ৰশ্নটো ভগৱন্ত পুৰুষে বিপ্ৰ দামোদৰক কৰিছে। আৰু বিপ্ৰ দামোদৰে কৰাৰ পিছতেই ভগৱন্ত পুৰুষে এটা ডাঙৰ কথা ইয়াতে কৈছে যে তুমি যিদিনাৰ পৰা স্বামী গুৰু হ'লা আৰু সেইদিনাৰ পৰাই কিন্তু আইমাতৃগৰাকীও তোমাৰ লগত সহমত প্ৰকাশ কৰিব লাগে। আৰু তোমাক মই গুৰু সম্পৰ্কে অলপ কেইটামান কথা কওঁ, এইবুলি প্ৰভু ভগৱন্তই বিপ্ৰ দামোদৰক গুৰু সম্পৰ্কীয় যে গুৰুৰ স্থান, গুৰুৰ নিম্নৰ কথা অলপ আলোচনা কৰিছে। হ গুৰু তয় বৰ পুন বন্ধু আছে আৰু যাৰ তত্ত গান পায় তৰয় সংসাৰ হ তিনিজন মহাগুৰু সংসাৰী লোকৰ জানা জ্ঞানদাতা গুৰু অতি শ্ৰেষ্ঠ তৰ যে গুৰু বিনাই অপৰ বন্ধু আৰু কোনো, কাৰণ গুৰুৱেই আমাক এন্ধাৰৰ পৰা, অজ্ঞান এন্ধাৰৰ পৰা জ্ঞানৰ দিশত আগবঢ়াই দিয়ে, গুৰুৱেই আমাক অসত্যৰ পৰা সত্যৰ দিশত আগবঢ়াই লৈ যায়, গুৰুৱে আমাক মৃতৰ পৰা অমৃতৰ দিশত আগবঢ়াই দিয়ে। অৰ্থাৎ গুৰুৰ বাদে প্ৰকৃত বন্ধু আৰু কোনো নাই, অৰ্থাৎ কেনেকুৱা বন্ধু আৰু কেনেকুৱা গুৰু। গতিকে গুৰুৰ স্থানত যদি তুমি আইগৰাকী আইমাতৃগৰাকীয়ে তোমাক লৈছে, তেতিয়াহ'লে তেওঁ গুৰু ব্যৱহাৰ সদায় কৰিব লাগিব, আৰু গুৰু ব্যৱহাৰ কৰিলেহে তেতিয়া তোমালোকৰ যি সংসাৰখন, সংসাৰখন তোমালোকৰ সুন্দৰ হ'ব। তাৰ ভিতৰত প্ৰথম গুৰু শুনা, আইমাতৃগৰাকী হওক বা
তোমাৰ প্ৰথম গুৰু, যে সংসাৰী লোকৰ কাৰণে প্ৰথম গুৰু হৈছে অনাম জন্মদাতা পিতা পূজ গুৰু প্ৰথমত। দ্বিতীয় গুৰু কয় আৰু অনাম জাত হতে উপজয় এইটো সংসাৰত। জন্মদাতা পিতা পূজ গুৰু প্ৰথমত। হৰাম দ্বিতীয় গুৰু কয় আৰু জানিবা দিজৰ। যজ্ঞ সূত্ৰ দিয়া পন্থ দেখাৱে বে নৰ। অজাত হন্তে উপজয় সত কৰ্ম চয়। নিষিদ্ধ কতে যি শুভ বুদ্ধি নয় নয়। অতিথি প্ৰীতিটো কৰিয়া তাক পুঁজিবে সাদুৰি। দেৱৰ মধ্যত যেন মই প্ৰিয় হৰি। হৰাম তৃতীয় গুৰুক দিবে নাহিকেও পাম। ব্ৰহ্ম বিদ্যা কহে যিটো অমূৰ গুণ নাম। হৰাম সবাতো অধিকতাংক কৰিবে সেৱন। অজানিবা সাক্ষাতে সিটো মই নাৰায়ণ। প্ৰথমেই আমি যিহেতু এখন গুৰু পৰম্পৰা দেশৰ মাজত জন্ম লোৱা হৈছে, আমাৰ ইতিহাসৰ দিনৰ পৰা, ঐতিহাসিক দিনৰ পৰা ভাৰতবৰ্ষ এখন গুৰু পৰম্পৰাৰ দেশ। ইয়াতে গুৰু শিষ্যৰ এটা পৰম পবিত্ৰ সম্বন্ধ আছে। গুৰু সকলো সময়তে সকলো স্থানতে এতিয়া উচ্চাসন উচ্চাসন দিয়া হয়। আৰু এই গুৰু পৰম্পৰা দেশে প্ৰথম আমি গুৰু জন্ম পাই জন্মদাত্ৰী পিতৃ মাতৃ আমাৰ প্ৰথম গুৰু। অৰ্থাৎ আমি সমাজলৈ যোৱাৰ আগতে পৰিয়ালত আমি জন্ম সূত্ৰে আমি প্ৰথম পিতৃ মাতৃক গুৰু হিচাপে লাভ কৰোঁ। অৰ্থাৎ পিতৃ মাতৃৰ পৰা আমি কিছুমান সাংসাৰিক জ্ঞান আমি লাভ কৰোঁ আৰু তদাৰ্থে পিতৃ মাতৃ আমাৰ গুৰুৰ আসনত থাকে। এই পিতৃ মাতৃৰ পৰা যি আমি জ্ঞান লাভ কৰোঁ, এই সংসাৰত আমি পিতৃ মাতৃৰ কাৰণে এই সংসাৰখন, বিনন্দীয় সংসাৰখন বা এই পৃথিৱীখন, এই ধৰধামখন দেখিছোঁ, সংসাৰলৈ আহিছোঁ আৰু তেওঁলোকৰ আমি এই গুৰুৰ ঋণত সদায় ঋণী হৈ থাকোঁ। পিতৃ মাতৃৰ পাৰ কৰি, পিতৃ মাতৃক অৱজ্ঞা কৰি, পিতৃ মাতৃক অৱমাননা কৰি কোনোৱে গুৰুক ভজি আন গুৰুক ভজি ব ভজিলে তেওঁ কৃতাৰ্থ নহয়। অৰ্থাৎ প্ৰথম হৈছে পিতৃ মাতৃ, আদ্যগুৰু পিতৃ মাতৃ, পিছেহে শিক্ষাগুৰু। তাৰপিছত ইয়াত কৈছে যে জন্মদাতা পিতৃ পূজ্য গুৰু প্ৰথম আৰু দ্বিতীয় গুৰুক আৰু জানিব নিজৰ যজ্ঞ সূত্ৰে দিয়া পন্থ দেখাৱে বেদৰ। ইয়াত এটা কথা কৈছে যে যজ্ঞ সূত্ৰ, যজ্ঞ সূত্ৰ কথাটো লৈ আলোচনা হয় যে যজ্ঞ আৰু যজ্ঞ সূত্ৰ যে যজ্ঞ, যদিও আমি আগৰ পৰাই পাইছোঁ যজ্ঞৰ ধাৰণাটো কনচেপ্টটো অলপ বেলেগ, তথাপি আমি চাওঁ যে আমাৰ যজুৰ্বেদত এটা কথা আছে যে যত
জ্ঞান উদ্ভৱ, যত জ্ঞান উদ্ভৱ তত যজ্ঞ। য'ত জ্ঞানৰ উদ্ভৱ হয় সেয়াই যজ্ঞ। গতিকে আপোনালোকে চাওক, বাস্তৱিক ক্ষেত্ৰতো দেখা যায় য'ত জ্ঞানৰ উদ্ভৱ হয় তত যজ্ঞ। যদুদ্ভৱ জ্ঞানম তত যজ্ঞম বুলি কৈছে। গতিকে এই যজ্ঞ য'ত জ্ঞানৰ উৎপন্ন হয়, আমি শিক্ষাগুৰুৰ পৰা, আমি যজ্ঞ অৰ্থাৎ জ্ঞান উদ্ভৱ হ'ব পৰা সূত্ৰডাল আমাক গুৰুৱে, সূত্ৰ মানে সংযোগ। গুৰু নহ'লে আমি কিতাপখন পালেই, আনি টেবুলত ল'লোঁ আৰু কিতাপখনকে যদি আমি সেৱা সৎকাৰ কৰি থাকোঁ, কিতাপখন যদি আমি গুৰুৰ শিক্ষামতে অধ্যয়ন নকৰোঁ, আমি তাৰ পৰা জ্ঞান নেপাওঁ। গতিকে গুৰু লাগিব। গতিকে য'ৰ পৰা জ্ঞানৰ উৎপত্তি হয় সেয়াই হৈছে যজ্ঞ। আৰু এই যজ্ঞ অৰ্থাৎ জ্ঞানটো উৎপত্তিৰ কাৰণে যিটো সূত্ৰ সংযোগ, সেই সংযোগকাৰীজন হৈছে গুৰু। কিতাপখনৰ পৰা জ্ঞান গোটেই কিতাপখন মাথাত তলৈ নহওক, কিতাপখনৰ পৰা জ্ঞানখিনি আমি সাৰাংশ জ্ঞানখিনি আমি মস্তিষ্কত ভৰাই ল'ব লাগিব। আৰু এই জ্ঞানখিনি কিহৰ মাজেৰে বুলি কৈছে যে যজ্ঞ সূত্ৰ দিয়া পন্থ দেখাৱে বেদৰ। যজ্ঞ সূত্ৰ দি অৰ্থাৎ জ্ঞান উৎপন্ন হ'ব পৰা সূত্ৰটো দি দেখাৱে বেদৰ ৰীতি নীতি নিয়ম নিয়ম পালন। গতিকে বেদৰ যি সূত্ৰ অৰ্থাৎ আমি সকলো সংসাৰ পতা হওক, ধৰ্ম কৰা হওক, জীৱন যাপন কৰাৰ হওক, কিছুমান নিয়ম আছে। আৰু যিবিলাক নিয়মক আমি ভগৱন্তৰ মুখৰ বচন, এইবিলাক কথাও ভগৱন্তৰ মুখৰ বচন। আৰু এইবিলাক মুখৰ বচন এইবিলাকেই বেদৰ বাণী, এইবিলাকেই প্ৰভু ভগৱন্তৰ মুখৰ বচনেই বেদৰ বাণী। গতিকে এই মুখৰ বচনবিলাক হৈছে এই নিয়ম, এইটো এটা সংসাৰ পতাৰ এনেকুৱা তেনে নিয়ম, এইবিলাকেই বেদৰ বচন। আৰু এইবিলাক আমি গুৰু পৰম্পৰাৰ মাজেৰে আমি লাভ কৰোঁ। আজি শ্ৰীমদ ভাগৱত শাস্ত্ৰ আমি মহাপুৰুষ গুৰুজনাৰ গুৰুজনাৰ অশেষ কৃপাই লাভ কৰিছোঁ। আমাক চাওকচোন, শাস্ত্ৰখন আমাক কোনে দিলে? শাস্ত্ৰত থকা জ্ঞানখিনি আমি কাৰ পৰা, কাৰ কাৰ যোগেৰে পাতোঁ? এয়া আমি গুৰুৰ যোগেৰে পাতোঁ। আৰু এই গুৰুৰ যোগেৰে আমি তেওঁ যোগসূত্ৰটো আমাক কৰি দিছে, জ্ঞানৰ দ্বাৰা আমাক সংসাৰ পতাৰ যি নীতি নিয়ম অৰ্থাৎ বেদ ব্যৱহাৰ, বেদৰ ব্যৱহাৰটো আমাক দেখুৱাই দিছে। ই বেদক ব্যৱহাৰ কৰা হৈছে, সংসাৰ ধৰ্ম পালন কৰা হৈছে, আৰু যজ্ঞ সূত্ৰও কৰা হৈছে, গতিকে যজ্ঞও কৰা হৈছে। এই গোটেইখিনি সূত্ৰটো আমাক দিলে গুৰুৱে। কোন গুৰুৱে? সেইটোক আমাৰ দ্বিতীয় পৰ্যায়ৰ গুৰু গুৰু বুলি কৈছে, যে দ্বিতীয় পৰ্যায় গুৰু। আৰু সেইজন গুৰু জানিবা কোন? অন্য নহয়, সেইজন গুৰু হৈছে পৰাম পিতৃটো কৰিয়া তাক পুঁজিব সাদৰি দেৱৰ মধ্যত যেন মই প্ৰিয় হৰি। গতিকে সেইজন গুৰু হৈছে দেৱৰ মধ্যত যেন মই প্ৰিয় হৰি। দেৱতাসকলৰ মাজত মান তেত্ৰিছ কোটি দেৱ দেৱী আছে, সকলো দেৱতাৰ নজৰত প্ৰিয় হৈছোঁ মই, শ্ৰেষ্ঠও মই, কৃষ্ণ পাদৱ দুখহাৰী আলমাই দুৰ অধিকাৰী, কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱ নাহি নাহি, শ্ৰেষ্ঠ মই আৰু প্ৰিয়ও মই। গতিকে কেনেকুৱা প্ৰিয় মই? যে মই এইকাৰণেই দেৱতাসকলৰ মাজত প্ৰিয় যে মই সৃষ্টিৰ কাৰণে মই নাই, অন্তক মই মই অৱসানৰ কাৰণে নহয়, মই পালন কৰোঁ, মই সকলোকে পালন কৰা কৰোঁ কাৰণে মই সকলো দেৱতাৰ ভিতৰত প্ৰিয়। অৰ্থাৎ মোৰ পালনৰ দায়িত্ব আছে,
গতিকে মই সকলোৱে মোক ভাল পায়, লালন পালন পোষণ কৰাজনক সকলোৰে প্ৰিয় হৈ পৰে। সৃষ্টিকৰ্তাজন সিমান প্ৰিয় নহয় আৰু অৱসান কৰাজনো সিমান প্ৰিয় নহয়, পালন কৰাজন সকলোৰে প্ৰিয় হৈ পৰে। অৰ্থাৎ লালন পালন কৰাটোৱে, লালন পালন কৰি যেতিয়া সকলোতে নিজৰ সৎপথত আগবঢ়াই নিব পৰা যায়, গতিকে দেৱৰ মধ্যতো মই প্ৰিয় হয়, মই এইকাৰণে প্ৰিয় মই সকলোকে লালন পালন কৰোঁ। তেনেদৰে সেই গুৰুজনৰো মোৰ লগত সমানেই বুলি ভাবিবা, কিন্তু আন কোন বুলি নেভাবিবা। সেইকাৰণে কৈছে যে গুৰুকে ঈশ্বৰ আত্মা বুলি মানি মনে কৰিব ভগৱতী সদা কৃষ্ণ ঈশ্বৰ। গুৰুৱে ঈশ্বৰ, গুৰুৱে আত্মা বুলি সদায় মান্যতা দিব লাগে আৰু কৰিব ভগৱতী সদা কৃষ্ণৰ চৰণ। এইভাগেহে কৃষ্ণৰ চৰণত ভগৱতী কৰিব লাগে। গতিকে দ্বিতীয় গুৰু হৈছে জ্ঞানদাতা গুৰু, আৰু জ্ঞানদাতা গুৰু হৈছে দেৱৰ মধ্যত যিজন প্ৰিয় ভগৱান সাক্ষাতে। গতিকে আমাৰ মহাপুৰুষ গুৰু মাধৱদেৱেও মহাপুৰুষ গুৰুজনক সাক্ষাতে কৃষ্ণৰ অংশ অৱতাৰ বুলি কৈছে। প্ৰথমতেতো তেওঁ সম্পূৰ্ণ অৱতাৰ বুলিয়ে কৈছিলে, কিন্তু পিছতো অতি মাতিলে ত্ৰিভুৱন বন্দন দৈৱকী নন্দন জোহৰি মাৰল কংখ জগজন কাৰণ তাৰণ দেৱ নাৰায়ণ শংকৰ তাকেৰি অংশ। সেই হৰিয়েই অংশ অংশতাৰ হৈছে প্ৰভু মহাপুৰুষ গুৰু গুৰুজনক। গতিকে আৰু তৃতীয় গুৰুৰ কথা ইয়াত কৈছে, অনাম তৃতীয় গুৰু কৰিবে নাহি কেও পাম ব্ৰহ্মবিদ্যা কহে যিটো মোৰ গুণ নাম। অসবাতো অধিক তাংক কৰিবে সেৱন অহা জানিবা সাক্ষাতে সিটো মই নাৰায়ণ। গতিকে ইয়াত তৃতীয় গুৰুৰ কথা কৈছে। তৃতীয় গুৰু কোন? যে তৃতীয় গুৰু ব্ৰহ্মবিদ্যা কহে যিটো মোৰ গুৰু নাম। যে যিজনে ব্ৰহ্মবিদ্যা হিচাপে, অৰ্থাৎ শব্দ ব্ৰহ্মৰ, সেই শব্দ ব্ৰহ্মৰ বিদ্যা হিচাপে সৰ্বোচ্চ কৰি মোৰ নাম গুণ প্ৰকাশ কৰে, অৰ্থাৎ কৃষ্ণ নাম গুণেই হৈছে ব্ৰহ্মবিদ্যাৰ পৰম শ্ৰেষ্ঠ বিদ্যা। তাতকৈ আৰু শ্ৰেষ্ঠ বিদ্যা নাই, কাৰণ পৰম পুৰুষ পৰম ব্ৰহ্মৰ যি নাম গুণ সেয়া হৈছে ব্ৰহ্মবিদ্যাৰ শ্ৰেষ্ঠ। আৰু যিজনে এই কথা, এই জ্ঞান দিয়ে সেইজন হৈছে শ্ৰেষ্ঠ গুৰু। আৰু জানিবা সেইজনে সাক্ষাতে মই, সেইজনে সাক্ষাতে মই। প্ৰথমতে মই প্ৰিয় হৰি, আৰু দ্বিতীয়তে সাক্ষাতে মই সেইজন, অৰ্থাৎ যিজনে শিষ্য সেৱকক ভকতক ব্ৰহ্মবিদ্যা হিচাপে মোৰ গুণ নামখিনি দি দিয়ে। গতিকে তেওঁ আন একো কথা নকয়, তেওঁ ব্ৰহ্মবিদ্যা হিচাপে তেওঁ ভগৱন্তৰ নাম গুণখিনিকে ঈশ্বৰ দিয়ে, আৰু ঈশ্বৰ দি কি কৰে, তেওঁ তৰণৰ উপায় দি দিয়ে। যেনেকুৱা খুব মহামুনি কোনে দিলে, মহাৰাজ পৰীক্ষিত দিলে, পৰীক্ষিতৰ কাৰণে, পৰীক্ষিতৰ অৰ্থে তেওঁ পৰম গুৰু হৈ পৰিলে, কাৰণ তেওঁ ব্ৰহ্মবিদ্যা হিচাপে তেওঁ শ্ৰীমদ ভাগৱত দিলে। এয়া শব্দ ব্ৰহ্ম, শব্দ ব্ৰহ্মৰ পাৰ ভৰিলে যিটো কৃষ্ণত ভকতি নাই, তেওঁ যদি সেই শব্দ ব্ৰহ্মখিনি পাৰ ভৰিলে, কিন্তু কৃষ্ণত যদি ভকতি নাই, এইটো কোৱা হৈছে নামঘোষাত যে শব্দ ব্ৰহ্মৰ যদি পাৰ হ'ল, শব্দ ব্ৰহ্ম সকলোখিনি জানিলে তেওঁ পৰম পণ্ডিত হ'ল, কিন্তু কৃষ্ণত যদি ভকতি নহয় তেনে যেন ৰাখে বাজি গায়, যেন কি হয় যে বাজি গাই ৰখাৰ নিচিনাই হ'ল। তেওঁ এনে বৃদ্ধাশ্ৰম কৰি বৃদ্ধা শাস্ত্ৰ অধ্যয়ন কৰিলে, তাৰ পৰা ভকতিবিহীন জ্ঞানে তেওঁক তৰাব নোৱাৰিলে। গতিকে কিন্তু জানিবা ইয়াতে কৈছে, জানিবা অসেহি গুৰু নাও জানা সংসাৰ সাগৰে জানি তাংক ভকতি কৰয় যিটো নৰে। অতে সম্বেশে শ্ৰেষ্ঠ জানা সবাৰ মধ্যত বৰ্ণাশ্ৰম ধৰ্ম প্ৰৱৰ্তয় লোক যত।
সেই গুৰুৱে সংসাৰ সাগৰ ধৰিব পৰা নাও। গতিকে সেই গুৰুৱে হৈছে সংসাৰ সাগৰ ধৰিব পৰা এখন নাও। আৰু সেই নাওতেই কি কৰে শিষ্যসকলে গুৰুক কাণ্ডাৰী কৰি সেই নাওতেই ৰামকৃষ্ণ নাম লৈ সেই নাওতেই সংসাৰ সাগৰ পাৰ হৈ গুচি যায়। গতিকে এইদৰে আদ্যগুৰু, তাৰপিছত আমাৰ জ্ঞানদাতা শিক্ষাগুৰু, তাৰপিছত আমাৰ পৰম গুৰু, গতিকে এইদৰে সংসাৰী লোকসকলে তিনিজন গুৰুক সদায় মান্যতা দিব লাগে। আমাক মহাপুৰুষ গুৰুজনে দিলে আদ্যগুৰু পিতৃ মাতৃৰ পৰা, আমাৰ মহাপুৰুষীয়া গুৰু নীতি নিদৰ্শন আদৰ্শ পৰম্পৰাৰ মাজেৰে নামঞ্জৰীয়া গুৰুসকলে আমাক শব্দ ব্ৰহ্মৰ যিটো নাম দিয়ে সেই নামখিনি লাভ কৰা হয়। আৰু তাৰপিছত সেই শব্দ ব্ৰহ্মৰ নামেৰে আমি পৰম প্ৰভু ভগৱন্তক শুশ্ৰূষা কৰোঁ। মহাপুৰুষ গুৰুজনাৰ নীতি নিদৰ্শন আদৰ্শ অনুযায়ী আমি পৰম গুৰুৰ ওচৰত শীৰ্ষ সেই নিবেদন কৰোঁ। এয়া আমাৰ গুৰু পৰম্পৰাৰে চলিত জীৱন আৰু সংসাৰ এখন এনেদৰে চলে, আৰু এয়া হৈছে ভাগৱতীয় আদৰ্শ। আৰু ঠিক তেনেদৰে বিপ্ৰভু শ্ৰীকৃষ্ণই এই গুৰু সম্পৰ্কীয় তথ্যখিনি ভালদৰে বুজাই কৈছে যে এইদৰে এখন সংসাৰত গুৰুৰ স্থান থাকে। গতিকে হে বিপ্ৰ, হে সখী, তুমি এইদৰে কি কৰিবা, সংসাৰ ধৰ্ম পালন কৰিবা। পৰমেহীনৰে জন্ম তেখে সাধে মহাসিদ্ধি, গুৰু পদ সেৱে যি যিটো শিখি মহা বুদ্ধি। অজ্ঞানদাতা গুৰু ত অধিক নাহি আন, নাহি ধৰ্ম আন গুৰু সেৱাৰ মান। অগৃহস্থৰ ধৰ্ম যত হোম মুখ্য কৰি, সন্ধ্যা আদি ধৰ্ম যত কৰে ব্ৰহ্ম চাৰি। গতিকে এইদৰে নৰ জীৱনটো, মনুষ্য জীৱনটো সিদ্ধি কৰিব পাৰি। কেনেদৰে গুৰু পদ সেৱে যিটো শিশে মহাবুদ্ধি, অৰ্থাৎ গুৰু আমি পদৰ সেৱা কৰিব লাগে। আমি পৰ্যায়ক্ৰমে যি গুৰু লাভ কৰোঁ সেই গুৰুক সেৱা কৰাটোৱে মনুষ্য জীৱনৰ সফলতা। আৰু য'ত গুৰুৰ কৃপা থাকিব, গুৰুৰ মান্যতা থাকিব যি সংসাৰত, আৰু যি সংসাৰত গুৰুৰ প্ৰতি শ্ৰদ্ধা থাকিব সেই সংসাৰ সদায় সুন্দৰ সংস্কাৰী সংসাৰ এখন বা সংস্কাৰী পৰিয়াল এটা হিচাপে চলি থাকে। কিন্তু যি য'ত গুৰুৰ প্ৰতি মান্যতা নাই, গুৰু অৱজ্ঞা কৰে, গতিকে তেতিয়াহ'লে সেই পৰিয়াল কেতিয়াও সংস্কাৰী পৰিয়াল হ'ব নোৱাৰে। সেই পৰিয়ালত কলিয়ে প্ৰৱেশ কৰিব, আৰু কলিয়ে সেই প্ৰৱেশ কৰিবলৈ সেনেকুৱা সুৰঙা বিচাৰি ফুৰে। গতিকে জ্ঞানদাতা গুৰু অধিক নাহিয়ান, নাহি ধৰ্ম আন গুৰু সেৱাৰ সমান। গতিকে গুৰু সেৱাই হৈছে সৰ্বশ্ৰেষ্ঠ ধৰ্ম, অৰ্থাৎ গুৰু সেৱা বিনে আন কোনোৱে ধৰ্ম সিদ্ধ কৰিব কলিত নোৱাৰে। গুৰু পৰ্যায়ক্ৰমে গৈহে ধৰ্ম সিদ্ধ হ'ব। যি ঠাইত আপোনালোকে চাওক যে গুৰু পৰম্পৰা, গুৰু সেৱা, গুৰু সেৱা আমি প্ৰতিদিনেই আমাৰ গুৰু পদস্থ নাম বস্তুৰে আমি গুৰু সেৱা কৰোঁ। গুৰু সেৱা কৰিলে কি হয়, গোটেই দিনটোৰ কাৰণে প্ৰভু ভগৱন্তই পৰম গুৰুৱে আমাক সংসাৰখনত আহি সমস্ত দুখ দুৰ্গতি বিপদ আপদ সকলোখিনি দূৰতে দূৰ কৰি প্ৰভু ভগৱন্তই নিৰাপদে গৃহস্থখন সংসাৰ ধৰ্মখন তেওঁ পালন কৰে। ল'ৰা বা বান্ধৱ আই মাতৃ সমস্ত আমি পৰম গুৰুৰ চৰণত, গুৰু সেৱাৰ মাজেৰে পৰম গুৰুৰ চৰণত আমি কি কৰিব লাগে, দিনৰ দিনটো সমস্তখিনি সময় অৰ্পণ কৰিব লাগে। যি সেই পৰিয়ালত যি য'ত যেনেকৈ সেই পানীখিনি আছে সকলোকে তেতিয়া পৰম গুৰুৱে সৰ্বজ্ঞতা অন্তৰ্যামী প্ৰভু ভগৱন্তই সকলো স্থানতে সেই গুৰুৰ কাৰ্য কৰি তেওঁলোকক ভালদৰে লালন পালন কৰে। অৰ্থাৎ কোন সেইকাৰণে কৈছে যে প্ৰিয় হৰি, মই প্ৰিয় হৰি, এইকাৰণেই মই সকলোতে সকলোকে এজনে গুৰু সেৱা কৰক
আর সকলোখিনি মোর শ্রীচরণ দর্শন করো, যি যত যে আছে মানে সকলকে তাতেই পালন করে গুছি যাও। তেও নয় এটাই করব পে, কোনোবাজনের লড়া ছলী বহুত দূরত আছে, ইয়াতে থাকি কি করব পার, বড় বেশি কি করব যে একাউন্টস পয়সা কেটামান ভরাই দিব, কিন্তু বিপদত সুরক্ষিত হয়ে থাকি নয়। কিন্তু এজনে পারে, কোনজনে পারে, এ হচ্ছে পরম ঈশ্বর প্রভু ভগবন্ত শ্রীকৃষ্ণ। আপনাদের কি করব, সমস্তখানি প্রভু ভগবন্তর শ্রীচরণত অর্পণ করব। হে প্রভু, মই ইয়াতকৈ আর করব নো, তোমার শ্রীচরণত মই মোর সমস্তখানি পরিয়ালর দেহ মন প্রাণ সমস্তখানি অর্পণ করেছো, আর তুমি কৃপা করে তেও যত আছা তুমি অন্তর জানো, তুমি সকলকে জানা, তুমি যত যে আছে সকলকে পালন করে ফুরা, বিপদের পর উদ্ধার করে ফুরা, কিবা যদি অসুবিধা আছে সেই অসুবিধা তুমি দূর করা, মই তোমার শ্রীচরণত সেবা ধরব পো, বাকি মই একটু করব না। এইদরে গুরু পরম্পরায় গুরু চিন্তনরে গুরু সেবা অর্পণরে আমি পরিয়ালর অর্থাৎ সংসারখনের সকল জীবর কুশল মঙ্গল আমি কামনা করব পারিছো। তারপর কৈছে যে গৃহস্থ ধর্মর যত হোমমুখ্য করে সন্ধ্যা আদি ধর্ম যত করে ব্রহ্মচারী, যে গৃহস্থ ধর্মর যত যান হোম করবলগা আছে, কিনা তপ করবলগা আছে, দান করবলগা আছে, যা ধর্ম করবলগা আছে, বা সন্ধ্যা আদি ধর্ম যত করে ব্রহ্মচারী, আর ব্রহ্মচারী সকলে ত্রিসন্ধ্যাত বেদ পাঠ করে, ত্রিসন্ধ্যাত গায়ত্রী মন্ত্র আদি জপ করে, জপ করে, আর তার তারপর যা তপ উপবাস যত করে, ও রাম তপ উপবাস যত করে বনবাসী, করে উপ সমজ্ঞান ধর্ম কখন নাসি, অনুহি কু সন্তুষ্টময় ইষব ধর্মত, গুরু শুশ্রষায়ে দুষ্ট হাও যেন মত, ও রাম এহি গুরু সেবা ধর্ম করে জীবানরে, সেহি পুণ্য নরে নিস্তে মুক বৈশ্য করে, ও রাম সমস্ত ভূতরে আত্মা মহি মহেশ্বর, মহি তুষ্ট হইলে কিবা সাধিবে অপর, ওরা মহি করি আছো কিছু গুরু শুশ্রষণ, ভাগ্যে খেলো ভিলো কিবা কহিব কারণ, ও তাক কিশু মরা সুখী পুচু রঙ্গ মনে, গুরু গৃহে জয়খানি পিলিষ গণে, অয়াতি দয়া ময় শান্ত গুরু সন্দীপনি, পুত্রবতে আমা কপ ঢাইলা রাত্রি দিনি, ওর নাহি দাস ডাকি গৈ হাসি দেখিব, নাহি কিছু ধর্ম হরি ভকতি তরী বাব্বান্ধব আইমাতৃ সমস্ত ইয়াত কৈছে গুরু সেবার মাহাত্ম্য, যে গৃহস্থ ধর্মী সকলে হোম তপ যাগ যোগ যজ্ঞ দান ব্রত পালন করে যি ধর্ম পালন করে বা কর্ম করে পুণ্য উপার্জন করে, বা ব্রহ্মচারী সকলে ত্রিসন্ধ্যা যদি কার্যমন্ত্র উচ্চারণ করে বেদ অধ্যয়ন করে, বা তপ বনবাসী সকলে কঠোর তপস্যা করে উপবাস করে নিজের
শৰীৰ শুদ্ধি কৰে আৰু ঈশ্বৰ চিন্তা কৰে। আৰু সন্ন্যাসীসকলে কি কৰে যে জ্ঞান আহৰণ কৰি পৰিপুষ্ট হয়। এইবিলাক কৰিলেও সবাতকৈ শ্ৰেষ্ঠ কিন্তু গুৰু সেৱা। গুৰু সেৱা কৰিলেহে মই কি কৰিব পাৰোঁ যে গুৰু সেৱা কৰিলেহে সবাতকৈ শ্ৰেষ্ঠ হয়। আৰু গুৰু সেৱাই ময়ো নিজে কৰি ভগৱন্ত পুৰুষে কৈছে যে গুৰু সেৱা কৰি ময়ো সংসাৰী লোকক দেখুৱাইছোঁ। গুৰু গৃহত থাকোঁতে তোমাৰ সৈতে মই কি কৰিছিলোঁ যে গুৰুৰ আমি সেৱা শুশ্ৰূষা কৰিছোঁ। গৃহস্থধৰ্মী সন্দীপনী তেওঁৰ গৃহত গৃহস্থধৰ্মী হ'লেও তেওঁৰ লগত কোনো চাকৰ বাকৰ লিখুৰা লক্ষণ নাছিল। আমি আমি তেওঁলোকক গুৰু সেৱাৰ মাজেৰে তেওঁলোকৰ গৃহস্থ কৰ্মখিনিও কৰি দিছিলোঁ। তোমাৰ মনত আছেনে? আমি দুয়ো একেলগে আমি পঢ়িছিলোঁ, একেটা গুৰু গৃহৰ ভাষাত আছিলোঁ আৰু গুৰু কৰ্ম গুৰুৰ গৃহস্থৰ কৰ্মখিনিও আমি একেলগে কৰি দিছিলোঁ। আৰু এয়া হৈছে যে আমি যেতিয়া আমাৰ প্ৰতি সন্দীপনী বুলি মুনিয়ে বহুত মৰম দয়া কৰিছিল, আমাক তেওঁ অতিকে মৰম কৰিছিল আৰু তেওঁৰ মৰমতে বা তেওঁৰ কৃপাতেই আমি গুৰু জ্ঞান লাভ কৰিছিলোঁ। চাওক, মহামুনি সন্দীপনী, মহামুনি সন্দীপনীয়ে শ্ৰীকৃষ্ণৰ দৰে পৰম গুৰু গুৰু হ'ব পালে। এই কাহিনীটো আপোনালোকক মই আজি অলপ আলোচনা কৰিম কেনেকৈ পালে মহামুনি সন্দীপনী। মহামুনি সন্দীপনী আগৰ জন্মত এজন নৈষ্ঠিক ব্ৰাহ্মণ আছিল। তেওঁ বহুত ধৈৰ্যশীল সহ্যশীল ব্ৰাহ্মণ আছিল আৰু তেওঁ সময়ত আগৰ জন্মত সময়ত তেওঁ এজন গুৰুৰ পাঠশালাত গৈ পাঠ শিক্ষা ল'বৰ কাৰণে আগবাঢ়িছিল। আৰু গুৰুৰ পাঠ শিক্ষা ল'বলৈ যেতিয়া আগবাঢ়িছিল, সেই যিজন গুৰুৰ ওচৰত তেওঁ পাঠ শিক্ষা ল'বলৈ আগবাঢ়িছিল তেওঁ আছিল আচলতে চন্দ্ৰ পাকল। তেওঁ ল'ৰা ছোৱালী শিষ্যসকলক তেওঁলোকে জ্ঞান যিমান দিছিল তাতকৈ কঠোৰ মানে শাৰীৰিক শাস্তি দিছিল। তেওঁ লঘু দুখতেই ছাত্ৰসকলক উগ্ৰ শাস্তি দিছিল আৰু এই কথা সময়ত লাহে লাহে ছাত্ৰ শিষ্যসকলে অসহ্য হৈ আহিছে যে গুৰুৱে ইমান কঠোৰ শাস্তি দিয়ে, জ্ঞান খুব কম দিয়ে, কঠোৰ শাস্তি দিয়ে। আৰু সময়ত কি হৈছিল, ছাত্ৰসকল অতিষ্ঠ হৈ মনে মনে শিক্ষা আধৰুৱা কৰি সেই গুৰু আশ্ৰমৰ পৰা এজন দুজনকৈ পলাই গুচি আহিছিল। যিমানেই শিষ্যৰ সংখ্যা কমি আহিছিল সেইজন মহাচন্দ মানে পাগল গুৰুৰ খংটো লাহে লাহে আৰু বাঢ়ি আহিছিল। যিকেইজন শিষ্য আছিল সেইকেইজনৰ ওপৰতে আৰু বেছিকৈ শাৰীৰিক নিৰ্যাতন চলাবলৈ ধৰিছিল। আৰু সেই নৈষ্ঠিক ব্ৰাহ্মণ সন্তানজনে একান্ত মনে গুৰুৰ সকলো শাস্তি শিৰবাতি লৈ তেওঁ এফালৰ পৰা গুৰু সেৱা কিন্তু কৰি গৈছিল। আৰু লাহে লাহে গুৰুৰ উগ্ৰ শাস্তি আৰু বেছি হৈ আহিব ধৰিলে। আৰু এটা দিনত কি হ'ল, সকলো শিষ্যই গুৰু গৃহৰ পৰা মনে মনে শিক্ষা শেষ নহওঁতেই আধৰুৱা কৰি গুচি গ'ল। মাত্ৰ বাকী থাকিল সেই ব্ৰাহ্মণ সন্তানজন। ব্ৰাহ্মণ সন্তানজন যেতিয়া বাকী থাকিল, অকলে সকলো ছাত্ৰৰ খং সেই গুৰুৱে ব্ৰাহ্মণ সন্তানজনৰ ওপৰত জাৰিবলৈ ধৰিলে। ব্ৰাহ্মণ সন্তানজনক তেওঁ শাৰীৰিক ইমান শাস্তি দিবলৈ ধৰিলে যাক মানে বৰ্ণনা কৰা নাযায়। সকলো শাস্তি তেওঁ শিৰবাতি লৈ একান্ত গুৰু সেৱাতেই সেই ব্ৰাহ্মণ সন্তানজন ব্ৰতী হৈ থাকিলে। কোনো কালে কোনো অকণমানো তেওঁ গুৰু সেৱাৰ পৰা বঞ্চিত নহ'ল। আৰু এটা সময়ত সেই গুৰুজন শয্যাশায়ী হৈ পৰিল। তেওঁ আৰু উঠিব পাৰিব নোৱাৰা হ'ল আৰু তেওঁ শয্যাশায়ী হ'ল। তেতিয়া সেই অৱস্থাটো ব্ৰাহ্মণ সন্তানজনে একান্ত মনে গুৰু সেৱা কৰি যাব ধৰিলে। যেতিয়া গুৰু সেৱা কৰি যাব ধৰিলে তথাপিও শয্যাৰ পৰাই শয্যাগত অৱস্থাৰ পৰাই সেই ব্ৰাহ্মণ সন্তানজনৰ ওপৰত গুৰুজনে অকথ্য নিৰ্যাতন আৰু শাৰীৰিক শাস্তি দিয়েই যাব ধৰিলে। প্ৰতিটো বস্তুকে তেওঁ ব্ৰাহ্মণ সন্তানজনৰ গালৈ নিক্ষেপ কৰিবলৈ ধৰিলে। তেওঁ
চৰণ ধুৱাই দিবলৈ আহিলেও তেওঁ চৰণৰে প্ৰসাৰ কৰিবলৈ ধৰিলে। তথাপিও তেওঁ গুৰু সেৱা কৰি গ'ল আৰু এটা সময়ত এই ব্ৰাহ্মণ সন্তানজনৰ একনিষ্ঠ গুৰু সেৱাত সেৱাত ফলতেই সেই ব্ৰাহ্মণ গুৰুজনৰ কি হ'ল দিব্য জ্ঞান সেই শয্যাশায়ী অৱস্থাতে ঘূৰি আহিল। আৰু শয্যাশায়ী অৱস্থাতে যেতিয়া ঘূৰি আহিল অহাত তেওঁ দিব্য জ্ঞান লাভ কৰাত কোন বচন শিষ্যজনক ওচৰলৈ মাতিলে আৰু শিষ্যজনক ওচৰলৈ মাতি ক'লে তুমি ইমানখিনি নিৰ্যাতন পায়ো অথ্য নিৰ্যাতন পায়ো অইন ছাত্ৰৰ দৰে তুমি পলাই নগ'লা, তোমাৰ অসাধাৰণ গুৰু সেৱাৰ ফলতেই আজি মই দিব্য জ্ঞান লাভ কৰিলোঁ। গতিকে সেই ব্ৰাহ্মণ সেই মোৰ প্ৰকৃত শিষ্য তুমি সৰ্বশাস্ত্ৰত তিনিটা যোগৰ কাৰণে তুমি পাৰ কৰি হৈছো, তোমাৰ এনেকুৱা এটা শাস্ত্ৰ নহ'ব যি তোমাৰ জ্ঞান জ্ঞানৰ ভিতৰত নাই, গতিকে তুমি সৰ্বশাস্ত্ৰত তিনিটা যোগৰ কাৰণে তুমি পণ্ডিত হৈ যোৱা, তুমি চিন্তা নকৰিবা। আৰু তোমাক মই এটা বৰ দিওঁ, চোৱা যে তুমি এইটো জন্মত তোমাৰ এইখিনি শাস্ত্ৰ জ্ঞান অধ্যয়ন হ'ল, গুৰু তোমাৰ আশীৰ্বাদ থাকিব, পিছৰ জন্মটোত পিছৰ জন্মত তুমি কি কৰিবা পৰম গুৰুৰো গুৰু হ'ব পাৰিবা। আৰু সেই ব্ৰাহ্মণ সন্তানজনে পিছৰ জন্মত আহি মহামুনি সন্দীপনী হ'ল আৰু মহামুনি সন্দীপনী হৈ পৰম গুৰুৰ গুৰু হোৱাৰ সৌভাগ্য পালে। সেই কথা আজি কৃষ্ণও আমাৰ ভাগৱততো কিছু কথাকে উল্লেখ কৰিছে, কৈছে ওৰম অতি দয়াময় শান্ত গুৰু সন্দীপনী পুত্ৰবতে দয়াময় পুত্ৰবতে আমাক ৰাইলা ৰাতি দিনী অনাহি দাস দাসী গৃহ বাসী দিজয় শিৱৰ নাহি কিছু ধৰ্ম সদি ভকতিত অতাহানে গৰিণী সুচৰিতা মহাসতী পুত্ৰবতে আমাক পালন্ত প্ৰতিনিধি। গতিকে সেই সন্দীপনী কথা কৃষ্ণ কৈছে যে আমাৰ তেওঁ কিমান গুৰু, আমাৰ তেওঁ আমাক কিমান মৰম কৰিছিলে, তেওঁ গৃহিণীগৰাকীৰো গুৰু পত্নীগৰাকীও কিমান আমাক মৰমীয়াল, আমাক কিমান ধৰণে নিজৰ পুত্ৰবতৰ সমকৰি লালন পালন কৰিছিলে। গতিকে ইয়াৰ পিছতেই ভগৱন্ত পুৰুষে কৃষ্ণক সেই কাহিনীটো কৈছে যিটো কাহিনীৰে কৃষ্ণ একমুঠি চাউলৰ ধাৰ আছিলে, সেই কাহিনীটোক মনত পেলাই দি ইয়াৰ ইংগিত দিছে। প্ৰথম খণ্ডটিতে আমি কাহিনীটোৰ বৰ্ণনা কৰিছিলোঁ যে দুমুঠি চাউল কৃষ্ণৰ ভাগৰ মুঠি বিপ্ৰদামোদৰে কেনে কিয় খাই দিবলগীয়া হ'ল, সেই কাহিনীটোৰে পিছৰ আমাৰ খণ্ডটি আৰম্ভ হ'ব কৃষ্ণ। আৰু আজি আমি সমৰ্পতি লক্ষ্য ৰাখি সেই হেৰাস্থলী বা পাণ্ডৱাৰ মাতৃ সমস্ত শ্ৰীমদ ভাগৱতৰ সামৰিক কথাৰ আজি এই খণ্ডটিৰ আমি ইমানতে সামৰিছোঁ। ওৰাম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাহি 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 আমাৰ পৰম গুৰু তাহান্ত বিনাই নাহি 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 আমাৰ পৰম গুৰু।